birthday to you. Happy birthday to you. আজি 41 সংখ্যক অভিরুচি ক্রীড়া দিবস আৰু বছৰি অর্জুন ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মদিনৰ লগত সংগতি ৰাখি উদযাপন কৰা অভিরুচি ক্রীড়া দিবস আৰু অর্জুন ভোগেশ্বৰ বৰুৱাদেৱৰ আজি 88 সংখ্যক জন্মদিন আৰু শিবসাগৰ ৰংপুজুতি ক্লাবৰ উদ্যোগত অভিরুচি দিবস ক্রীড়া দিবস উদযাপন কৰা হৈছে। বিভিন্ন কাৰ্যসূচীৰে মই বৰ্তমান অর্জুন ভোগেশ্বৰ বৰুৱাৰ ইতিমধ্যে কেক কাটিছে কেক কাটি তেখেতৰ মই আমি ভাষ্য ল'ম। এয়া অর্জুন ভোগেশ্বৰ বৰুৱাদেৱ। ধন্যবাদ। খেলুৱৈসকলৰ প্ৰতি কি আহ্বান জনাব? খেলুৱৈসকলক মই সেইটোতো কৈছোঁ, মোৰ যিটো যিসকলে আদৰিছে, হেৰি কৰিছে, সন্মান জনাইছে, এই সন্মানটো ৰাখি তেখেতে ক'লে খেলুৱৈ পিছত লাগক আৰু খেলুৱৈ প্ৰডাকশ্যন কৰক। মোৰ কথা হ'ল আমাক প্ৰডাকশ্যন দৰকাৰ। ক্ৰীড়া নীতিটো সলনি কিবা কৰিব লগা আছে নেকি? ক্ৰীড়া নীতি কৰিবলৈ হ'লে মানে চৰকাৰৰ লগত যোগাযোগ কৰিব লাগিব, এনেকৈ নহয়। কেতিয়াও আমি যাব লাগিব চৰকাৰৰ লগত, আমি নিজে আলোচনা কৰি এখন কিবা এখন বনাবৰ কাৰণে চৰকাৰৰ লগত গৈ বহিব লাগিব, তেতিয়াহে কিবা এটা হ'ব ন। কাৰণ আজি আজিকালি আগতে অক্সিজেন কেম্প লৈছিলোঁ, আমি কৰিছিলোঁ, কৰাইছিলোঁ ল'ৰা ছোৱালীক, এতিয়া ছিজনতো কেম্প নহয়। ছিজনত একচুৱেলি কেম্প হ'ব নালাগে, অক্সিজেন হ'ব লাগে। আমি অক্সিজেনত দুটা তিনিটালৈকে কেম্প কৰি পাইছোঁ, কিন্তু আজিকালি নকৰে, একো নকৰে। সেইটো বৰ দুখ লগা কথা, কাৰণ গোটেই বস্তুটো ট্ৰেইনিং হয় অক্সিজেনত, আৰু ছিজনত কম্পিটিশ্যনহে হয়, আন নহয়। ছিজনত কম্পিটিশ্যন মানে ট্ৰেইনিং কৰিবলৈ আহিলে মানে তেতিয়া হেৰি নহয়, মানে ওলোটা হৈ আছে। কোৱাৰ ধৰণে আচলতে চৰকাৰে ক্ৰীড়া ক্ষেত্ৰৰ উন্নয়নত কিবা কৰিব লগা আছে নেকি? কৰিব লগাতে বহুত আছে, মই কৰিব নহয়, বহুত আছে কৰিবলগীয়া। তেখেতে ক'লে প্ৰথমে যিবিলাক মানুহক মানে স্পৰ্টছৰ হেৰিত লগাই থৈছে, বুজিছানে, মুৰব্বী হিচাপে, সেইবিলাকক অকণমান হেঁচা দিব লাগিব। এইবিলাকে একো কাম কেনে কৰে, কি কৰিছে নে এতিয়া? মই আজিলৈকে এটা কেম্প ল'বও দেখা নাই। আমি যি অক্সিজেনতে যিমান কেম্প লগাইছিলোঁ আগতে, আজিকালি কিন্তু এটা মই কেম্পো দেখা নাই। আৰু যোৱা আগমুহূৰ্তত বোলে 10 দিন ল'ৰা ছোৱালীবিলাকক কিবা এটা দেখুৱাই লওঁ, তাৰপিছত নিম, সেইটোও নাই। মানে কথা আৰু কামৰ মাজত পাৰ্থক্য বহুত পাৰ্থক্য। এইটো হ'ব লাগে মুঠতে, আৰু ইয়াত ৰাজনীতি সোমাব নালাগে। অৰ্গেনাইজাৰ মানে গোটেইখিনি আগবঢ়াই নি পেলাই কামটো কৰাব লাগে, যাক দায়িত্ব দিছে সি আগভাগ লৈ পেলাই এই কামবিলাক আগবঢ়াই নিলে মানে কি ভাল হয়, নহ'ল নহয়। অসমৰ দেখা গৈছে অলিম্পিক ক্ৰীড়া সন্থাই হওক বা বিভিন্ন টেবুল টেনিছ সন্থাই হওক, সেইবিলাকত ৰাজনৈতিক যিবিলাক নেতা আছে তেওঁলোক সভাপতি সম্পাদক হয়, এইটো কি ক'ব? পুনৰ হৈ আছে, কাইলৈ এইকেইদিনতে পুনৰ এখন কমিটি গঠন হ'ব, অলিম্পিক কমিটি, মানে ক্ৰীড়াত ৰাজনৈতিক আছে, ৰাজনীতি হ'ব নালাগে, ৰাজনীতিবিদ সোমাব নালাগে ক্ৰীড়ামুখত, মই ক'ব লাগিব। আচলতে ক্ৰীড়া ক্ষেত্ৰৰ মানুহ থাকিব লাগে, অঁ, ক্ৰীড়া ক্ষেত্ৰৰ মানুহ থাকিব, কিন্তু ইয়াততো ওলোটা, মই কি ক'ম, এতিয়া চৰকাৰ দোষ, আমাৰ দেশৰ দোষ, এই কথাটো কৈছিলে আপুনি। হয়, এই ধৰণে তেখেতে আজি জন্মদিনত এই বাৰ্তাই দিব বিচাৰিছে, আৰু ক্ৰীড়া ক্ষেত্ৰত যাতে ৰাজনীতিকীকৰণ কৰা নহয় ক্ৰীড়া ক্ষেত্ৰত, সেয়াও আহ্বান জনাইছে আজি উপজাদিনৰ দিনটোত অর্জুন ভোগেশ্বৰ বৰুৱাদেৱে। আৰু মই দেখুৱাইছোঁ বৰ্তমান সামগ্ৰিক পৰিৱেশ, এয়া বিভিন্নজন আজি এই অভিরুচি ক্ৰীড়া দিবস তথা অর্জুন ভোগেশ্বৰ বৰুৱাদেৱৰ উপজাদিনত এনেধৰণেই শিৱসাগৰৰ বিভিন্ন ক্ৰীড়াক্ষেত্ৰৰ সৈতে জড়িত বিভিন্ন লোকসকল, ক্ৰীড়া সংগঠকসকল, ক্ৰীড়াবিদসকল আহিছে, আৰু আজি ইয়াত আনন্দ উৎসাহেৰে ভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হৈছে অর্জুন ভোগেশ্বৰ বৰুৱাদেৱৰ উপজাদিন তথা অভিৰুচি ক্ৰীড়া দিৱস। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।